নমস্কার এই বিশেষ সম্প্রচাৰ মাছিল আপোনালোকক স্বাগতম মই প্ৰাঞ্চল পাকিস্তানত অর্থনৈতিক সংকট হৈ আছে আপোনাকে সকলোৱে জানে পাকিস্তানত এটা অসল অৱস্থা হৈ আছে হেতু আপোনালোকে জানে কিন্তু ইমান বেয়া অৱস্থা হৈছে নে পাকিস্তানৰ যে পাসপোর্ট ছপাবলৈ তেওঁলোকৰ তাত এটা কাগজৰ অভাৱ হৈছে এখন পাসপোর্টো তেওঁলোকে ছপা কৰিব নোৱাৰা হৈছে জি পাসপোর্ট বহিৰাষ্ট্ৰত গলে খুবেই দরকার জি পাসপোর্টক এজন মানুহৰ আইডেন্টিটিৰ ক্ষেত্ৰত তেওঁৰ পৰিচয়ৰ ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰা হয় তেওঁৰ ঠিকনাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰা হয় আৰু এখন অত্যন্ত প্ৰাসংগিক পৰিচয় পত্ৰ বুলি যাক পাসপোৰ্টক কোৱা হয় যি পাসপোৰ্টে এজন লোকৰ নাগৰিকত্বৰ ক্ষেত্ৰত অন্যতম ভূমিকা গ্ৰহণ কৰে সেই পাসপোৰ্ট ছপাবলৈ পইচা নাই সেই পাসপোৰ্ট ছপাবলৈ কাগজ নাই পাকিস্তানৰ ইমান অৱস্থা বেয়া নে ইমান দুৰ্ভিক্ষ দেখা দিছেনে পাকিস্তানত পাকিস্তানৰ নিজৰ কৰ্মৰ ফল নেকি এয়া মুঠতে উপৰ্যুপৰি এতিয়া সংকটত পাকিস্তান লেমিনেশ্যন পেপাৰ আনিবলৈ পাকিস্তানৰ ওচৰত এতিয়া অৰ্থ নাই উল্লেখযোগ্য যে এই লেমিনেশ্যন পেপাৰ পাসপোৰ্টৰ বাবে গুৰুত্বপূৰ্ণ যিকোনো এখন পাসপোৰ্ট বনাবলৈ হ'লে আপোনালোকে পাসপোৰ্টখন যদি লিখি দিয়ে চাই ভালকৈ চাই তেনেহ'লে এটা বিশেষ ধৰণৰ লেমিনেশ্যন পেপাৰ তাত ইউজ কৰা হয় সেই লেমিনেশ্যন পেপাৰটো এতিয়া পাকিস্তানৰ ওচৰত নাই ইমান বেয়া অৱস্থা এতিয়া পাকিস্তানৰ লেমিনেশ্যন পেপাৰৰ অভাৱৰ বাবেই পাকিস্তানে এতিয়া পাসপোৰ্ট ছপা কৰিব নোৱাৰা অৱস্থা যাৰ বাবে এতিয়া হাহাকাৰ কৰিছে দেশখনৰ লাখ লাখ নাগৰিকে সচৰাচৰ ফ্ৰান্সৰ পৰা এই লেমিনেশ্যন পেপাৰৰ আমদানি কৰে পাকিস্তানে কিন্তু পাকিস্তানৰ অৰ্থনৈতিক অৱস্থা এতিয়া ইমান বেয়া ইমান জুৰুলা হৈ পৰিছে পাকিস্তান যে সেই ফ্ৰান্সৰ পৰা আমদানি কৰা লেমিনেশ্যন পেপাৰ অৰ্থনৈতিক অৱস্থাৰ বাবেই এতিয়া আমদানি কৰিব পৰা নাই মানে ফ্ৰান্সৰ পৰা আমদানি কৰিবলৈ পাকিস্তানৰ ওচৰত টকা নাই ইমান দুৰ্ভিক্ষ দেখা দিছে পাকিস্তানত যাৰ বাবে পাকিস্তানে সেই লেমিনেশ্যন পেপাৰ ফ্ৰান্সৰ পৰা আমদানি কৰিব পৰা নাই যাৰ ফলত এতিয়া পাকিস্তানত এক প্ৰকাৰ এই বিষয়টোক লৈও বিদ্ৰোহৰ সৃষ্টি হৈছে আৰু বিদ্ৰোহ কোনে কৰিছে বিদ্ৰোহ কৰিছে দেশখনৰ ছাত্ৰ সমাজে বিদ্ৰোহ কৰিছে সেইসকল ছাত্ৰই যিসকল ছাত্ৰই বিদেশত পঢ়িবলৈ যোৱাৰ সপোন দেখি আহিছিল যিসকল মেধাসম্পন্ন ছাত্ৰ যিসকলে বহিৰাষ্ট্ৰত গৈ পঢ়িম বুলি ভাবিছিল উচ্চ শিক্ষা আহৰণ কৰিম বুলি ভাবিছিল সেইসকল ছাত্ৰই এতিয়া বিদ্ৰোহেৰে কঁপাই তুলিছে ইছলাম ধৰ্মাৱলম্বী দেশ পাকিস্তানক পাকিস্তানত এই অৱস্থা এতিয়া হাহাকাৰ অৱস্থা ছাত্ৰ সমাজে বিদ্ৰোহ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে কাৰণ তেওঁলোকৰ বাবে এতিয়া পাসপোৰ্ট বনাব পৰা নাই চৰকাৰে পাসপোৰ্ট বনাবলৈ লেমিনেশ্যন পেপাৰৰ অভাৱ হৈছে আৰু সেই লেমিনেশ্যন পেপাৰ ফ্ৰান্সৰ পৰা আমদানি কৰিব পৰা নাই একমাত্ৰ অৰ্থনৈতিক অচলাৱস্থাৰ বাবে মানে গোটেই চক্ৰটো এবাৰ মন কৰক অৰ্থনৈতিক অচলাৱস্থা হৈছে সেই অৰ্থনৈতিক অচলাৱস্থাই ছাত্ৰসকলৰ শিক্ষাটো প্ৰভাৱ পেলাইছে উচ্চ শিক্ষা লভিবলৈ তেওঁলোক বাহিৰত যাবলৈ ইচ্ছা কৰে বিশেষকৈ আমেৰিকা যুক্তৰাষ্ট্ৰ অষ্ট্ৰেলিয়া এইবোৰ দেশলৈ কিন্তু সেই উচ্চ শিক্ষা পাসপোৰ্ট নহ'লে তেওঁলোকে ল'ব নোৱাৰিব বাহিৰত গৈ আৰু সেই পাসপোৰ্ট বনাবলৈ এতিয়া পাকিস্তানৰ ওচৰত লেমিনেশ্যন পেপাৰ নাই কাৰণ লেমিনেশ্যন পেপাৰ তেওঁলোকে ফ্ৰান্সৰ পৰা আমদানি কৰে আৰু সেই আমদানি কৰাৰ টকা এতিয়া পাকিস্তানৰ ওচৰত নাই মানে দুৰ্ভিক্ষই চাৰিওফালৰ পৰা পাকিস্তানক যে কুঙা কৰিছে সেই কথাটো এই ঘটনাবোৰে প্ৰমাণ কৰে কিমান অচলাৱস্থা হ'লে এখন দেশত পাসপোৰ্ট ছপা কৰিব নোৱাৰা পৰিৱেশৰ সৃষ্টি হয় কিমান দুৰ্ভিক্ষ হ'লে এখন দেশত এনে হাহাকাৰময় অৱস্থাৰ সৃষ্টি হয় এখন পাসপোৰ্টো ছপা কৰিব নোৱাৰে এখন চৰকাৰে তাতকৈ দুৰ্ভাগ্যজনক কিবা জানো থাকিব পাৰে স্বাভাৱিকতে সেই দেশখনৰ নাগৰিকসকলে সেয়েহে ইণ্ডিয়াৰ প্ৰশংসাত বা ভাৰতৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰে ভাৰতবৰ্ষৰ কথা ক'লেই তেওঁলোক প্ৰশংসাত একাংশ লোক গদগদ হৈ পৰে যদিও একাংশই ভাৰতক দেখিব নোৱাৰে কিন্তু একাংশ উচ্চ শিক্ষিত ডেকাচাম বিশেষকৈ উচ্চ শিক্ষিত ডেকাচামে কিন্তু ভাৰতক ভাল পায় এইবোৰ কাৰণত পাকিস্তানে লোকৰ বিৰুদ্ধে কূটনীতি ৰচনা কৰি থাকে লোকৰ বিৰুদ্ধে তেওঁলোকে ষড়যন্ত্ৰ ৰচনা কৰি থাকে কিন্তু সেই পাকিস্তানে নিজৰ দেশতেই মানুহক নিৰাপত্তা দিব পৰা নাই মানুহৰ বাবে পাসপোৰ্ট নিৰ্মাণ কৰিব পৰা নাই পাকিস্তানে আফগানিস্তানৰ লোকসকলক খেদি আছে নিজৰ দেশৰ পৰা কোনো মানৱতাহীনভাৱে মানে কোনো মানৱতা নৰখাকৈ অন্তৰত অলপো মানৱতাবোধ তেওঁলোকৰ প্ৰকাশ পোৱা নাই পাকিস্তান চৰকাৰ বা সেনাবাহিনীয়ে তেওঁলোকে আফগানিস্তানৰ পৰা অহা প্ৰব্ৰজনকাৰীসকলক এফালৰ পৰা খেদি আছে শিশু মহিলাক গুৰুত্ব দিয়া নাই কিন্তু নিজৰ দেশত যে তেওঁলোকে শিক্ষাৰ্থীসকলৰ উজ্জ্বল ভৱিষ্যতৰ বাবে এখন পাসপোৰ্ট নিৰ্মাণ কৰি দিব পৰা নাই সেইটো জানো লজ্জাজনক নহয় সেইটো জানো চিন্তাজনক নহয় এইক্ষেত্ৰত আপোনালোকে কি কয় মতামতবোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ